ओम शांति। आज मुरली तारीख 15 सेप्टेम्बर 2021। बाबा कैसे मरमर सन्तान सकल एतिया तुमालोक अमर लोकर जात्रात आसा। तुमालोकर एया बुद्धिर आत्मिक जात्रा जितु तुमालोके हसा हसा ब्राह्मण सकलहे करिब पारा। प्रश्न खुदिछ बाबा जी निजे निजर खैते बा परस्पर केने धरणर वार्तालाप करटुए शुभ सम्मिलन है। उत्तर कैसे बाबा निजे निजर खैते वार्तालाप करा जे मय आत्माई एतिया ए पुरोना सी सी खरीर एरी घरले उभति जाम। ए खरीर कोनो कामर नहय एतिया तो बाबार खैते जाम गई जेतिया परस्पर मिलित हुआ तेतिया एआई वार्तालाप करा जे सेवा केने दरे वृद्धि करिब परा जाय केने कय सकलुरे कल्याण हबो केने कय सकलुके मार्गदर्शन करू एआई शुभ सम्मिलन। गीत दिल का सहारा टूट ना जाए अंतरर आश्रय जाते नोहुआ हो ना जाए। ओम शांति। मरमर आत्मिक सन्तान सकले सकलो सेवा केन्द्र ब्रह्मामुख वंशावली सर्वोत्तम ब्राह्मण कुल भूषण सकले निजर कुलक जाने जी कुलर है तेव निजर कुलक जाने लागिले निज कुलरे होक बा उच्च कुलरे होक प्रत्येके निजर कुलक जाने आरो बुझी पाए जे एओर कुल भाल। कुल बुलिए कुआ बा जाति बुलिए कुआ जगत तुमालोक सन्तानकलर बाहिरे आन कोनेओ नाजाने जे ब्राह्मण सकलरेई होइसे सर्वोत्तम कुल। प्रथम नम्बरर कुल बुली कुआ हबो तुमालोक ब्राह्मण सकलर कुलक। ब्राह्मण कुल अर्थात ईश्वरीय कुल प्रथमते होइसे निराकारी कुल तार पाछत आहे साकारी सृष्टित। सूक्ष्मलोकत तो कुल नाथाके उच्चतकैओ उच्च साकारत होइसे तुमालोक ब्राह्मण सकलर कुल। तुमालोक ब्राह्मण सकल परस्पर भाई भनी हुआ भनी आरु भाई हुआर कारणे बिकारत जाब नोवारे। तुमालोके अनुभवेरे कब पारा जे एइटो पवित्र होइ थकार अति उत्तम उपाय। प्रत्येके कय आमी ब्रह्मा कुमार कुमारी शिव वंशीतो सकलोए होय आको जेतिया साकारत आहे तेतिया प्रजापितार नाम हुआर बाबे भाई भनी होइ जाय। प्रजापिता ब्रह्मा आसे तेन्ते निश्चय रचयिता आसे तुलि लय। তোমালোক কুক বংশাবলী নহয় তোমালোক মুখ বংশাবলী। গতিকে মনুষ্যই কুক বংশাবলী আর মুখ বংশাবলীর অর্থও না জানে। মুখ বংশাবলী অর্থাৎ তোলনীয়া সন্তান কুক বংশাবলী অর্থাৎ জন্মলৌতা। তোমালোকৰ এইটো জন্ম অলৌকিক পিতাক লৌকিক অলৌকিক পারলৌকিক বুলি কোৱা হয়। প্ৰজাপিতা ব্ৰহ্মাক অলৌকিক পিতা বুলি কোৱা হয়। লৌকিক পিতাটো সকলোৰে আছে সেয়াতো গতানুগতিক পারলৌকিক পিতাও সকলোৰে আছে ভক্তি মার্গতো হে ভগবান हे परम पिता बुली सकलोए कय थाके। किन्तु एइजन बाबाक प्रजापिता ब्रह्माक केतिया कोनेओ आबान नकरे। एइजन बाबा होइसे ब्राह्मण सन्तानकलर सेइ दुइजनक तो सकलोए जाने बाकी ब्रह्मार क्षेत्रत विबुद्धित परे कियनो ब्रह्मा तो आसेइ सूक्ष्मलोकत। इयात तो नेदेखुवाय चित्रबोर तो ब्रह्माक दारिर गुफर सैते देखुवाय कियनो प्रजापिता ब्रह्मा एइखन सृष्टित आसे। सूक्ष्मलोकत तो प्रजा रचना करिब नोवारे এইটো কারো বুদ্ধিত উদয় হয়। এই সকলবোৰ কথা পিতাই বুজায়। এই আত্মিক যাত্রারও গায়ন করা হয়েছে আত্মিক যাত্রা সেয়া যরপরা পুনৰ উভতি আহিব নালাগে। অন্য যাত্রাতো সকলোৱে জন্ম জন্মান্তর করে থাকে আৰু গৈ উভতি আহে সেয়া হৈছে পার্থিব মানে শারীরিক যাত্রা। তোমালোকৰ এয়া হৈছে আত্মিক যাত্রা। এই আত্মিক যাত্রা করলে তোমালোকৰ মৃত্যুলোকলৈ উভতি আহা। পিতাই তোমালোকক অমরলোকলৈ অমরলোকৰ যাত্রা শিকায়। তেওঁলোক কাশ্মীৰৰ ফালে অমৰনাথলৈ যাত্ৰাত যায় সেয়া কোনো অমৰলোক নহয়। অমৰলোক এখন হৈছে আত্মাসকলৰ আনখন মনুষ্যৰ যাক স্বৰ্গ বা অমৰলোক বুলি ক'ব পাৰি। আত্মাসকলৰ হৈছে নিৰ্বাণ ধাম বাকী অমৰলোক হৈছে সত্যযুগ। মৃত্যুলোক হৈছে কলিযুগ আৰু নিৰ্বাণ ধাম হৈছে শান্তিলোক য'ত আত্মাসকল থাকে। পিতাই কয় তোমালোক অমৰপুৰীৰ যাত্ৰাত আছা সেয়া হৈছে খোজকাঢ়ি যোৱাৰ শাৰীৰিক যাত্ৰা এয়া হৈছে আত্মিক যাত্ৰা। যি যাত্ৰা শিকাওঁতাজন হৈছে একমাত্ৰ আত্মিক পিতা। এই এবাৰেই আহি শিকায় সেয়াতো জন্ম জন্মান্তৰৰ কথা। এয়া হৈছে মৃত্যুলোকৰ অন্তিম যাত্ৰা। এয়া তোমালোক ব্ৰাহ্মণ কুল ভূষণসকলেহে জানা। আত্মিক যাত্ৰা অৰ্থাৎ স্মৃতিত আশা গায়নো কৰা হয় অন্তিমৰ স্থিতি অনুসৰিয়ে গতি হৈ যায়। তোমালোকৰ স্মৃতিলৈ আহেই বাবাৰ ঘৰ। বুজি পোৱা যে এতিয়া নাটক পূৰা হয় এয়া পুৰণা বস্ত্ৰ পুৰণা শৰীৰ আত্মাত খাত পৰাৰ বাবে শৰীৰটো
শৰীৰটো খাত পৰে। যেতিয়া আত্মা পবিত্ৰ হয় তেতিয়া আমি শৰীৰো পবিত্ৰ পাওঁ। এইটো তোমালোক সন্তানসকলে বুজি পোৱা। বাহিৰৰ লোকসকলেতো একোৱে বুজি নাপায়। তোমালোকে দেখিবলৈ পোৱা যে কোনো কোনোৱে বুজিও পায়, কাৰোবাৰ বুদ্ধিত এই জ্ঞান নাই। বুজোতা হ'লে নিশ্চয় কাৰোবাক বুজাব। মনুষ্য যেতিয়া যাত্ৰাত যায় তেতিয়া পবিত্ৰ হৈ থাকে, আকৌ ঘৰলৈ আহি অপবিত্ৰ হয়। এমাহ দুমাহৰ বাবে পবিত্ৰ হৈ থাকে। যাত্ৰা কৰাৰো ঋতু থাকে। সদায়েতো যাত্ৰাত যাব নোৱাৰে, শীত বা বৰ্ষা ঋতুত কোনো যাব নোৱাৰে। তোমালোকৰ যাত্ৰাততো ঠাণ্ডা বা গৰমৰ কোনো কথা নাই। বুদ্ধিৰে নিজে বুজিব পাৰা যে আমি পিতাৰ ঘৰলৈ গৈ আছোঁ। যিমানে আমি স্মৰণ কৰোঁ সিমানে বিকৰ্ম বিনাশ হয়। পিতাৰ ঘৰলৈ গৈ আকৌ আমি নতুন সৃষ্টিলৈ আহিম, এয়া বাবাইহে বুজায়। ইয়াতো ক্ৰমানুসৰি সন্তানসকল আছে। বাস্তৱত যাত্ৰাক পাহৰিব নালাগে, কিন্তু মায়াই পাহৰাই দিয়ে। সেয়েহে লিখেও যে বাবা আপোনাৰ স্মৃতি পাহৰি যাওঁ। হেৰো স্মৃতিৰ যাত্ৰা, যাৰ দ্বাৰা হওক তোমালোক সৰ্বদা স্বাস্থ্যৱান সম্পত্তিবান হোৱা। এনেহেন দৰৱক তোমালোকে পাহৰি যোৱা। তোমালোক এইবুলিও কয় তেওঁলোকে এইবুলিও কয় যে পিতাক স্মৰণ কৰাটো অতি সহজ। নিজৰ সৈতে বাৰ্তালাপ কৰিব লাগে যে মই আত্মা প্ৰথমতে সত্ব প্ৰধান আছিলোঁ, এতিয়া তম প্ৰধান হৈ গৈছোঁ। এতিয়া শিৱ বাবা আমাক যুক্তিটো বহুত শুনায়। বাকী অভ্যাস কৰিব লাগে, চকুমুদি বিচাৰ কৰা নহয়। বাবাই ভাও দি দেখুৱালে, এনেকৈ নিজৰ সৈতে বাৰ্তালাপ কৰা যে মই সত্ব প্ৰধান আছিলোঁ, মই ৰাজত্ব কৰিছিলোঁ। সেইখন সোণালী সৃষ্টি যুগ, সৃষ্টি সোণালী যুগৰ আছিল। আকৌ ৰূপালী তাম লৌহযুগ আহি গ'ল, লৌহযুগত আহি গ'লোঁ। এতিয়া লৌহযুগৰ অন্তিম সময়, তেতিয়া বাবা আহিছে। বাবাই আমাক আত্মাসকলক কয় যে মোক স্মৰণ কৰা আৰু নিজৰ ঘৰখনক স্মৰণ কৰা, য'ৰ পৰা আহিছা। এতিয়া তেতিয়া অন্তিমৰ স্থিতি অনুসৰি ইয়াৰ গতি হৈ যাব। তোমালোক তালৈকে যাব লাগে। এইটো যুক্তি পিতাই শুনাই যে ৰাতিপুৱাতে অমৃতবেলা উঠি নিজৰ সৈতে বাৰ্তালাপ কৰা। বাবাই ভাও দি দেখুৱায় যে ময়ো ৰাতিপুৱা উঠি বিচাৰ সাগৰ মন্থন কৰোঁ। প্ৰকৃত উপাৰ্জন কৰা উচিত নহয় জানো, ৰাতিপুৱাৰ গোসাঁই, গতিকে সেই গোসাঁইক স্মৰণ কৰিলে তোমালোকৰ নাও পাৰ হৈ যাব। বাবাই যি কৰে যেনেকৈ কৰে তেওঁ সন্তানসকলকো বুজায়। এই ক্ষেত্ৰত সংঘাত হোৱাৰ কোনো কথা নাই, এইটো উপাৰ্জনৰ বহুত ভাল যুক্তি। অল্পক মানে পৰমপিতাক স্মৰণ কৰা, তেতিয়া বে মানে বাদশাহীটো পাই যাবা। সন্তানসকলে জানে যে আমি ৰাজযোগ শিকি আছোঁ। বাবা বীজৰূপ জ্ঞানপূৰ্ণ হয়, সেয়েহে আমিও বৃক্ষজোপাক সম্পূৰ্ণকৈ বুজি গৈছোঁ। এয়াও মুত্ৰা ৰূপত জ্ঞান হয়। আদিতে এই বৃক্ষজোপা কেনেকৈ বৃদ্ধি হয়, আকৌ কেনেকৈ বৃক্ষৰ আয়ু পূৰা হয়, আৰু অন্য বৃক্ষটো ধুমুহাত বাগৰি পৰে। কিন্তু এই মনুষ্য সৃষ্টিৰ বৃক্ষৰ প্ৰথম আধাৰ দেৱী দেৱতা ধৰ্ম প্ৰায় লোপ হৈ যায়। এইটো হ'বই লাগে। যেতিয়া এইটো ধৰ্ম লোপ হৈ যায় তেতিয়া কোৱা হ'ব যে এক ধৰ্ম পুনৰাই প্ৰতিষ্ঠা আৰু অনেক ধৰ্ম বিনাশ। কল্পই কল্পই এইটো ধৰ্ম প্ৰায় লোপ হৈ যায়। আত্মাত খাত পৰিলে তেতিয়া অলংকাৰ মিছা হৈ যায়। সন্তানসকলে বুজি পায় যে আমাৰ খাদ আছিল। এতিয়া যেতিয়া আমি স্বচ্ছ হওঁ তেতিয়া আনক মাৰ্গদৰ্শন কৰোঁ। সৃষ্টিখন হৈছে তম প্ৰধান, প্ৰথমতে শতপ্ৰধান স্বৰ্গ আছিল। গতিকে সন্তানসকলে ৰাতিপুৱাতে উঠি নিজৰ সৈতে কথা পাতিব লাগে, অৰ্থাৎ বাৰ্তালাপ কৰিব লাগে, বিচাৰ সাগৰ মন্থন কৰিব লাগে। আকৌ কাৰোবাক বুজাবলগীয়া হয় যে এয়া হৈছে চৌৰাশী জন্মৰ চক্ৰ। চৌৰাশী কেনেকৈ জন্ম লয়, কোনে লয়? নিশ্চয় যিসকল প্ৰথমে আহিব তেওঁলোকেই ল'ব। পিতা ভাৰতলৈ আহে, আহি চৌৰাশীৰ চক্ৰ বুজায়। পিতা ক'লৈ আহিছে এইটো নাজানে। পিতা আহি নিজৰ পৰিচয় নিজে দিয়ে। তেওঁ কয় যে মই তোমালোকক ৰাজযোগ শিকাওঁ। মনমনা ভৱ, নিজক আত্মা বুলি বুজি পৰমপিতাক স্মৰণ কৰা, মোক স্মৰণ কৰা, তেতিয়া বিকৰ্ম বিনাশ হ'ব। এনেকুৱা বুজনি কোনেও দিব নোৱাৰে। যদিও গীতা আদি শুনায়, তালৈও মনুষ্য গৈ থাকে, কিন্তু ভগৱানটো কেতিয়াবা আহিছিল, জ্ঞান শুনাইছিল, আকৌ যেতিয়া আহিব তেতিয়া শুনাব নহয় জানো? তেওঁলোকেতো গীতা পুথি বহি শুনায়, ইয়াতো ভগৱান হৈছে জ্ঞানৰ সাগৰ, তেওঁ আকৌ হাতত লৈ পঢ়িব নালাগে। এওঁ নিশিকে, কল্পপূৰ্বেও আহি তোমালোক সন্তানসকলক সংগমত শিকাইছিল, পিতাহে আহি ৰাজযোগ শিকায়। এয়া হৈছে স্মৃতিৰ যাত্ৰা, তোমালোকৰ বুদ্ধিয়েহে জানে। ব্ৰহ্মামুখ বংশাৱলীৰ বাহিৰে এনেকুৱা কোনো মনুষ্যই নাই যাৰ এই জ্ঞান থাকিব। সকলোৰে সৰ্বব্যাপীৰ জ্ঞান ভৰি আছে। এইটো কোনো নাজানে যে পৰমাত্মা বিন্দু হয়, জ্ঞানৰ সাগৰ পতিত পাৱন হয়, কেৱল এনেয়ে গাই থাকে।
গুরুসকলে যি শিকায় সেয়া সত্য সত্য বুলি কৈ থাকে, অর্থ একোৱে বুজি নাপায়, তাৰ বিষয়ে চিন্তনো নকৰে যে এয়া সঁচা হয় নে নহয়। পিতাই বুজায় যে তোমালোক সন্তানসকলে চলোতে ফুৰোতে স্মৃতিৰ যাত্ৰাত নিশ্চয় থাকিব লাগে, অন্যথা বিকৰ্ম বিনাশ হ'ব নোৱাৰে। যিয়েই বিকৰ্ম কৰি যিয়েই কৰ্ম কৰি থাকা, কিন্তু বুদ্ধিত যাতে পিতাৰ স্মৃতি থাকে। শ্ৰীনাথ দুৱাৰত ভোজন ৰান্ধে, তেতিয়া বুদ্ধিত সেই শ্ৰীনাথ থাকে, নহয় জানো? মন্দিৰতে বহি আছে, জানে যে আমি শ্ৰীনাথৰ বাবে ৰান্ধো। ভোজন ৰান্ধিলে, ভোগ আগবঢ়ালে, তাৰ পাছত ঘৰৰ লোকসকল, ল'ৰা ছোৱালী আদি স্মৃতিলৈ আহি থাকিব। তাত ভোজন ৰান্ধোতে মুখ বন্ধ কৰি লয়, কথা নকয়। মনেৰেতো কোনো বিকৰ্ম নহয়। তেওঁলোক শ্ৰীনাথৰ মন্দিৰত বহি আছে, ইয়াতো শিৱ বাবাৰ ওচৰত বহি আছা, ইয়াতো বাবাই যুক্তি শুনাই থাকে। সন্তানসকল, কোনো ব্যৰ্থ কথা নক'বা, সদায় পিতাৰ সৈতে মিঠা মিঠা কথা পাতিব লাগে। যেনেকুৱা পিতা তেনেকুৱা সন্তান, পিতাৰ স্মৃতি থাকে যে চক্ৰ কেনেকৈ ঘূৰে। সেইবাবে তোমালোক সন্তানসকলক আহি শুনাই, তোমালোক সন্তানসকলে জানা যে আমাৰ বাবা মনুষ্য সৃষ্টিৰ বীজৰূপ চৈতন্য হয়। কিমান সহজ কথা, কিন্তু তথাপি বুজি নাপায়, কিয়নো পাথৰ বুদ্ধিৰ হয়, নহয় জানো? সেই বীজক আমি চৈতন্য বুলি নকওঁ, এওঁ জ্ঞানপূৰ্ণ চৈতন্য হয়, এওঁ এজনেই। সেই বীজটো বিভিন্ন প্ৰকাৰৰ থাকে, ভগৱানক মনুষ্য সৃষ্টিৰ বীজৰূপ বুলি কোৱা হয়। তেন্তে তেওঁ পিতা হৈ গ'ল, নহয় জানো? আত্মসকলৰ পিতা হৈছে পৰমাত্মা, গতিকে সকলো ভাই ভাই হৈ গ'ল। পিতাও তাত থাকে য'ত তোমালোক আত্মসকল নিবাস কৰা। নিৰ্বাণ ধামত পিতা আৰু সন্তানসকল থাকে। এই সময়ত তোমালোক প্ৰজাপিতা ব্ৰহ্মাৰ সন্তান, ভাই আৰু ভনী হোৱা, সেইকাৰণে শিৱবংশী ব্ৰহ্মা কুমাৰ কুমাৰী বুলি পৰিচয় দিয়া। তোমালোকে এইটোও লিখিব লাগে যে আমি ব্ৰহ্মা কুমাৰ কুমাৰীসকল ভাই ভনী হওঁ। পিতাই ব্ৰহ্মাৰ দ্বাৰা সৃষ্টি ৰচনা কৰে, তেন্তে ভাই ভনী হ'লা, নহয় জানো? কল্পই কল্পই এনেকৈয়ে সৃষ্টি কৰে, তুলনীয়া কৰি গৈ থাকে। মনুষ্যক প্ৰজাপিতা ব্ৰহ্মা বুলি কোৱা নহয়, যদিও বাবা বুলি কয়, কিন্তু সেইজন হৈছে সদৰ মানে সীমিত। এওঁক প্ৰজাপিতা বুলি কোৱা নহ'ব, কিয়নো বহুত প্ৰজা আছে, তেন্তে অৰ্থাৎ অনেক সন্তান আছে। গতিকে বেহদৰ পিতাই বহি সন্তানসকলক সকলো কথা বুজায়। এইখন জগত একেবাৰে স্খলিত, চিচি হয়, এতিয়া তোমালোকক বা বাৰ জগতলৈ লৈ যায়। তোমালোকৰ মাজতো অনেক আছে যিসকলে পাহৰি যায়। যদি এইটো স্মৃতিত থাকে, তেন্তে পিতাও স্মৃতিত থাকিব আৰু গুৰুও স্মৃতিত থাকিব যে এতিয়া উভতি যাব লাগে। পুৰণা শৰীৰ এৰি দিম, কিয়নো এই দেহ এতিয়া কামৰ নহয়, আত্মা এতিয়া পবিত্ৰ হৈ গৈ থাকে, গতিকে শৰীৰো পবিত্ৰ হ'ব লাগে। পৰস্পৰ বহি এনেকুৱা কথাবোৰ পাতিব লাগে, ইয়াক কোৱা হয় শুভ সন্মিলন, য'ত ভাল ভাল কথা বতৰা কথা বাৰ্তা হয়। সেৱা কেনেকৈ বৃদ্ধি হ'ব, কল্যাণ কেনেকৈ কৰোঁ, তেওঁলোকৰতো চি চি সন্মিলন, মনে সজা কথা পাতি থাকে। ইয়াত মনে সজা কথা নাই, প্ৰকৃত সন্মিলন ইয়াক কোৱা হয়। তোমালোকক এইটো কাহিনী শুনাইছোঁ যে এয়া কলিযুগ, সত্যযুগক স্বৰ্গ বুলি কোৱা হয়। ভাৰত স্বৰ্গ আছিল, ভাৰতবাসীয়েহে 84 জন্ম ভোগ কৰে, এতিয়া অন্তিমত আছে। এতিয়া তোমালোক তমপ্ৰধানৰ পৰা শতপ্ৰধান হোৱা, ইয়াত কোনো গংগা স্নান আদি কৰিব নালাগে। ভগৱান বাচ্য যে মই সকলোৰে পিতা হওঁ, কৃষ্ণ সকলোৰে পিতা হ'ব নোৱাৰে। এটি দুটি সন্তানৰ পিতা শ্ৰীনাৰায়ণ হয়, শ্ৰীকৃষ্ণ নহয়। শ্ৰীকৃষ্ণটো হৈছে কুমাৰ, এই প্ৰজাপিতা ব্ৰহ্মাৰটো বহুত সন্তান আছে। ক'ত কৃষ্ণ ভগৱান বাচ্য আৰু ক'ত শিৱ ভগৱান বাচ্য, কিমান ডাঙৰ ভুল কৰি দিছে। য'তে প্ৰদৰ্শনী কৰা মুখ্য কথা হৈছে গীতাৰ ভগৱান এও নে তেওঁ। প্ৰথমে এইটো বুজাব লাগে যে ভগৱান বুলি শিৱক কোৱা হয়, এইটো বুদ্ধিত ধাৰণ কৰিব লাগে। ইয়াৰ ওপৰত অনুসন্ধান প্ৰুফ হোৱা উচিত। গীতাৰ ভগৱানৰ চিত্ৰ বৰ ডাঙৰ স্থায়ী হ'ব লাগে, তাত লিখি দিব লাগে যে বিচাৰ কৰক, আহি আৰু আহি বুজক, পিছত লিখাই লৈ স্বাক্ষৰ কৰিব লাগে। ভাল বাৰু, আজিৰ কাৰণে অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাত পিতা বা দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ, 1, পৰস্পৰ শুভ সন্মিলন কৰি সেৱাৰ বৃদ্ধিৰ বাবে পৰিকল্পনা কৰিব লাগে। নিজৰ আৰু সকলোৰে কল্যাণৰ বাবে যুক্তি ৰচিব লাগে। কেতিয়াও কোনো ব্যৰ্থ কথা ক'ব নালাগে। 2, ৰাতিপুৱাতে মানে অমৃতবেলা উঠি নিজে নিজৰ সৈতে কথা পাতিব লাগে, বিচাৰ সাগৰ বন্ধন কৰিব লাগে,
भोजन तैयार कर समय एजन पितार स्मृति थाकिब लागे एतु ध्यान राखिब लागे जाते मन बाहिरत भ्रमी नुफुरे बरदान दिछे बाबाजी विनाशर समय काकतत उत्तीर्ण होता आकारी प्रकाश रूपधारी हुआ विनाशर समय काकतत उत्तीर्ण होता आकारी प्रकाश रूपधारी हुआ विश्लेषण विनाशर समय काकतत उत्तीर्ण हबलै बा सकलो परिस्थितिर सम्मुखीन हबलै आकारी रूप प्रकाश रूपधारी हुआ जेतिया सलुते पुरुते प्रकाश कुंजा हो जाबा तेतिया तुमालोकर ए रूप खरी दृश्यमान नहब जेनेकै भूमिका पालन करार समय चोला धारण करा कार्य समाप्त हल और चोला खुली दिला एक सेकेंड धारण करा और एक सेकेंड इयार पुरा उपराम हो जावा जेतिया एतु अभ्यास हब तेतिया प्रत्यक्ष करुता सकले अनुभव करिबो जे एउ प्रकाशर वस्त्रधारी प्रकाशेई एउर अलंकार स्लोगान जदि उत्साह उद्दीपनार पाखी सदा लगत थाके तेंते प्रतिटो कार्यत सफलता सहजे पुआ जाय जदि उत्साह उद्दीपनार पाखी सदा लगत थाके तेंते प्रतिटो कार्यत सफलता पुआ जाय सहजे पुआ जाय ओम शांति ए मुरलीटो जिमान पारे सकलोके शेयर करिबो आरो चेनेलटो सबस्क्राइब करिबोलै नापाहरिबो धन्यवाद।